চাওক মই আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ। এইটো আপোনালোকে সকলোৱে চিনি পাইছে কি হয়, এইটো সজিনাৰ পাত হয়। সজিনাৰ পাত, সজিনাৰ ফুল, সজিনা কিমান উপকাৰী এইটো ভাষা দি ক'ব নোৱাৰি, মুখেদি ক'ব নোৱাৰি। এই সজিনাৰ পাতটো আজি মই প্ৰেছাৰ ৰোগীৰ কাৰণে মই বনাব ওলাইছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। যাৰ প্ৰেছাৰ বেছি, এই পাতটো আপোনালোকে সদায় অলপ অলপকৈ খাব, প্ৰেছাৰটো কণ্ট্ৰলত থাকিব। এতিয়া চাওক মই এইখিনি ভালকৈ এৰাই লৈছোঁ। এনেকৈ এৰাই ল'ব, এৰাই লৈ মই ধুই ল'ম। চাওক মই এইখিনি ভালকৈ ধুই লৈছোঁ, ধুনীয়াকৈ ধুই লৈছোঁ। ধুই লৈ সৰু সৰু ঠানিবিলাকো মই ইয়াৰ পৰা এৰাই লৈছোঁ। এতিয়া চাওক গেছত মই কেৰাহী বহাই দিছোঁ, তাত মই 2টা নহৰু লৈছোঁ। 2টা নহৰু লৈ একদম ভাজা ভাজা কৰি দিম। চাওক একদম ভাজা ভাজা কৰি দিছোঁ। এতিয়া এইখিনি মই নমাই লৈছোঁ। নমাই লৈ সেইখন কেৰাহীতে এতিয়া মই তেল দিম। চাওক আধা চামুচ তেল দিছোঁ। চাওক যিহেতু মই প্ৰেছাৰৰ কাৰণেই বনাম, তেল নিদিয়াকৈ বনালে বেছি ভাল, তেল নিদিয়াকৈ বনাব পাৰিব। মই আধা চামুচ তেল দিছোঁ। তেল দি মই সজিনাৰ পাতখিনি দি দিছোঁ। চাওক এতিয়া মই আন্দাজমতে নিমখ দিছোঁ। নিমখটো চাই চিন্তিয়ে দিব, এইখিনি বনালে কিন্তু একদম অলপ হৈ যাব। এতিয়া চাওক মই 3টা কেঁচা জ্বলা দিছোঁ। জ্বলাটো নিজৰ ওপৰত, যোনে যিমান জ্বলা খায় তেনেকৈ দিব। এইখিনি মই ভাজি লৈছোঁ, অলপমান ভাজি লৈ একদম চিমত দি মই বহাই দিছোঁ। যদি আপোনালোকে পাৰে অকণমান পানী দি দিব পাৰে, কিন্তু মই দিয়া নাই। একদম চাওক ভাজা ভাজা হৈছে। মই এতিয়া নমাই থৈছোঁ। এতিয়া মই এটা পটাগুটি লৈছোঁ। পটাগুটিত মই এইখিনি পিচি ল'ম। আপোনালোকে মিক্সিটো পিচি ল'ব পাৰে, মিক্সিত অকণমান পানী দি মিক্সিত পিচি ল'ব। মই পটাগুটিত পিচি লৈছোঁ। এতিয়া মই ইয়াতে ভাজি লোৱা নহৰুখিনিও দি দিছোঁ। চাব, খাই চাব, এক কাঁহী ভাত খাই দিব পাৰিব এই চাটনিটো দিয়ে। চাওক গোটেইখিনি মই এতিয়া পিচি ল'ম। এনেকৈ আপোনালোকে মিক্সিত পিচি ল'ব, এনেকৈ গোটেইখিনি পিচি ল'ম। চাওক এতিয়া মই পিচি ল'লোঁ। চাওক ধুনীয়াকৈ মই পিচি লৈছোঁ। মোৰ যদি ৰেচিপিটো যদি ভাল লাগিছে, লাইক এটা কৰি দিব। বেছি ভাল লাগিছে যদি নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।